আহি অতিথিৰ গৰ্ভে স্বৰ্গ সুখ ভুগিছো আমি দেৱতা স্বৰূপে দেৱগণ নানা ৰূপে পূজা কৰি মৈত্ৰৰ মানৱে সেবিছে চৰণ নিতে বলি বিধানেৰে সহিব নোৱাৰি দেখি সুখ সৰগৰ কথা দেৱতা থাকে যাৰ বাবে গৌৰৱান্বিত আমি সৰ্বদ নন্দন কানন অমৰাৱতী সমৃদ্ধিৰ অৱশ্যে কাৰণ নাই দোষ ৰূপ জৰা মৃত্যুৰ ভয়ৰ কাৰণ অনিদ্ৰা সদা কৰে বিচৰণ দেৱতাৰ দেখে স্বৰ্গ বিদুপন দেৱতাৰ ভক্ত যাৰ বাবে গৌৰৱান্বিত আমি মা দুৰ্লভ অমৃত মোহিনীৰ ধৰি ভাৰী দানৱ দেৱতা মংগলামে স্বয়ং মৃত্যু দেৱৰাজ এই তিৰথৰ মহত্ব কিমান সঁচা দেৱগণ সঁচাই সুখী আৰু আনন্দিত আমি সৰ্বজন কিন্তু দেৱগণ অজান আশংকাত এক মন মোৰ দূৰ দূৰ কিবা ধৰিছে কিবা যেন সন্দিক্ষণ হৈছে অতি অনাগত হয় দেৱগণ যোৱা ৰাতি প্ৰবল নিদ্ৰাত দৃষ্টি হ'ল মোৰ এক অদ্ভুত সপোন হয় দেৱগণ সপোন সকলোৱে শুনা মোৰ স্বপ্ন কোনো এক মনোৰম নিৰিবিলি স্থানত বিশ্ৰাম লৈছিলো মই মুক্ত আকাশৰ তলত ঠিক তেনে সময়তে মুক্ত আকাশৰ শুকুলা মেঘক ঢাকি দিলে চপৰা কলীয়া দাউৰে আৰু সেই দাউৰে ঢাকি ধৰি অমৰাৱতীপুৰ শুকলে সৰ্ব মৃতপাই ধ্বংস কৰিলে মোৰ নন্দন কানন ঠিক তেনে সময়তে চমদূত সদৃশ এক বিকৃত মূৰ্তিয়ে ধৰি বান্ধি লৈ গ'ল মোক দূৰ সপোনৰ কথা ভাবি ক্ষয় কৰা অমূল্য সময় কদাপি নহয় সপোনৰ কথা আমি এৰি ব্ৰতী প্ৰতি নিষ্কৰ্তব্য হয় দেৱৰাজ সপোন সদায় সপোনে কদাপিতো নহয় বাস্তৱ আৰু নিশ্চয় কাৰ্যকাৰী কৰিব নিৰ্মূল দেৱতাৰ লগুৰে অমৰাৱতীপুৰত ঢাকে এজনী কলীয়া দাউৰে মুক্ত কৰি মোৰ অব্যক্ত মানে চিন্তা দেৱৰাজ সপোনৰ কথা ভাবি মন দুৰ্বল নকৰি আনন্দেৰে থাকোঁতে স্বৰ্গৰ ৰাজ্য তথাপিও দেৱগণ সাৱধানে থাকিবা সদায় সতৰ্ক দৃষ্টি সদা ৰাখিবা চৌদিশে দেৱগণ আজিলৈ সভা তেন্তে ইমানতেই ভংগ কৰা হ'ল এতিয়া ব'লা